হেল্ল' আসসালামু আলাইকুম। আপোনালোকৰ মোৰ চেনেলত আকৌ এবাৰ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৰে ভাল। বলক তেতিয়াহ'লে আমি আজি গৈ আছোঁ বিতুকাৰ নতুন ঘৰলৈ। এয়া ওপৰত গৈ আছোঁ, ডোৰবেল এইটোহে কোনেবা খোলে এতিয়া। হাই, অ' আইছি আহিছে। তাৰপিছত দেখিলা মই? আচ্ছা, আইছিয়া কেতিয়া আহিলা? অলপ দেৰিকৈ আহিলা। ঠিকে আছা বৌ? এই ৰণকো আহি পালে। এয়া আছা, তুমি কালি আহিলা? অঁ, এয়া চুফিও আছে। চুফি গধূলি মই আহিছে ক'ব, এইটো ড্ৰয়িং ডাইনিং, এয়া এইটো ড্ৰয়িং ডাইনিং, চেহেৰ আৰু চেহেৰৰ বেষ্ট ফ্ৰেণ্ড বহি আছে। এয়া এয়া চাওক ওপৰৰ এইখিনি জিপচাম বোৰ্ডটো ইমান ধুনীয়া লাগিছে। এইখিনি আমাৰ চুলতানে কৰিছে। এইটো কমপ্লিটটো দেখাম, এয়া আৰু এইটো আমাৰ কচুটো। তাৰপিছত এইবিলাকতো দেখিছিলে, এইবিলাক বৌ এয়া ইমান ধুনীয়াকৈ শ্ব'কেছটো এতিয়া সজাই থৈছে বৌৱে ধুনীয়াকৈ। এটা চাইড কমপ্লিট হোৱা নাই কিজান। এতিয়া মই আপোনালোকক এটা বস্তু দেখাম, এইটো এইটো আমাৰ ঈশানীয়ে কৰিছিলে। তো ডাঙৰ হয় বস্তুটো, সেইকাৰণে এবাৰ দূৰৰ পৰা দেখাই দিছোঁ। আৰু এইটো হৈ গ'ল সেইটো ড্ৰয়িং ডাইনিং। এইটো চাওক, এইটো এটা পাৰ্ট, এইটো কিচেন আৰু ড্ৰয়িং ডাইনিংটো ৰিলেটেড আছে। এয়া ঈশানী। হাই, কি কৰি আছা ঈশানী? অলপ হোম ক্লিনিং কৰি আছে। এয়া চাওক ইমান ধুনীয়া লাগিছে। এইবিলাক বেছিভাগ বস্তু পিনুবোৰে অনলাইনে আনিছে। এয়া চুফিটো কাম নাই, সেইকাৰণে চুফি অকল দৌৰিয়ে থাকে। এয়া চাইছে, এইবিলাক চব বৈ অনলাইন অনোৱাইছে। ড্ৰয়িং ডাইনিঙৰ পৰা কিচেনটো কমপ্লিট হোৱা নাই, সেইকাৰণে কিচেনটো এতিয়া এনেই আৰু জাষ্ট দেখিছানে চিমনিটো লগোৱা হ'ল, মাইক্ৰ'ৱেভটো আজি আনিছে, তেনেকৈ কমপ্লিট হোৱা নাই। কিয়, বৌ ৰুমটো অলপ গেজেৰ মেজেৰ হৈ আছে, মানে বৰমাৰ যিহেতু আজি শ্বিফ্ট কৰিছেহে সিহঁতি। এয়া এইটো এইখিনি সজাইছে দেখিছেনে, এই বস্তুটো খুব ধুনীয়া। এইটো মোৰ মানে মোৰ খুব ভাল লাগিছে। এইবিলাক শৰাইবিলাক এইবিলাক চব পিন্ধিবই নিজে সজাইছে। এইটো কেবিনেট হৈ বেছি লওঁ। এইখন দুৱাৰখন দেখিছে, এই দুৱাৰখন, এই কমপ্লিট দুৱাৰখন ঈশানীয়ে কৰিছে। কালাৰ গ্লাছটো এইখিনি কৰোঁতে তাই বহুত দিন লাগি গৈছিলে। দেখিটো ইয়াৰ পৰা চাওক, ইমান ধুনীয়া লাগিছে। এইটো ইয়াৰ এই ৰুমটোৰ পৰা বহুত ধুনীয়াকৈ ওলাই পৰে। এতিয়াহে মানে বৌ ফাৰ্নিচাৰখিনি লুকটো ভালকৈ ওলাইছে যেন ক'ব পাৰি, মানে তলতো বেয়া লগা নাছিলে। সেয়া আহিলে আমাৰ তিনিটা। এয়া তেতিয়াহ'লে এতিয়া আমি ইহঁতৰ ৰুমটোতো দেখাই নাই, ঈশানী চেহেৰৰ ৰুমটো চাওঁ। এয়া চাওক, ইয়াত মোক সিহঁতি তলতে বহাই থৈ দিছে, এয়া মই তলত বহি আছোঁ। এয়া চাওক, এয়া এতিয়া ইহঁত তিনিজনী ওপৰলৈ উঠি গ'ল। আৰু অলপ ভিডিঅ' আছে, মই সেইবিলাক মিলাই মিলাই দি দিম। যিকেইটা আমাৰ পিটিকনিটোও আছে, ৰিকিৰ ছোৱালীজনী মানে আমাৰ ছানিয়া, এয়া চেহেৰ বাইদেউ, এয়া ইয়াৰ লগতে ইহঁতি কিবা এটা কথা ক'ব বিচাৰে বোলে। কি ক'ব বিচাৰিছে ইহঁতি? মোৰ চেনেলটো আপোনালোকক ছাবস্ক্ৰাইব কৰিব কৈছে, লগতে মোৰ ফেচবুকতো পেজ আছে আৰু ইনষ্টাগ্ৰামতো আছে, তাৰ লিংকটো মই ডিছক্ৰিপশ্যনত দি দিম, আপোনালোকে সেইকেইটাও ফ'ল' কৰি দিব। আৰু এয়া আমাৰ চেহেৰ, চেহেৰৰো ইনষ্টাগ্ৰামত পেজ আছে তছলিমা ৰহমান নামত। আৰু আৰ্চিয়াৰো আছে, আৰ্চিয়া কি নামত আছে বেটি? আৰ্চিয়া তাহিয়াত, তাইকো ফ'ল' কৰিব নাপাহৰিব। তেতিয়াহ'লে বলক এয়া চাওক, এইখন হৈ গৈছে ইহঁতৰ এনেই আৰু জাষ্ট খেলিবলৈ কাৰণে। এইখন গেষ্ট ৰুম বুলি ভাবিব পাৰে, গেষ্ট কোনোবা আহিলে ইয়াত হ'বও পাৰিব। আৰু ঈশানী চেহেৰৰ ৰুম, এইখন আমাৰ চেহেৰ, ফটোখন দেখিলে গম পাব আপোনালোকে কাৰ টেবুল হয় এইখন। এয়া চেহেৰৰ টেবুল, তাৰপিছত এইখন হৈছে আমাৰ ঈশানীৰ টেবুল। এয়া এইটো এইবিলাক চব ঈশানীয়ে বনোৱা দেই। এয়া আৰু কেইটামান চৌকেছৰ ওপৰত দেখিছে, সেইবিলাকো চব ঈশানীয়ে আৰ্ট কৰা হয়, তাই বহুত ভাল পায় এইবিলাক কৰি। আৰু এইখনো বহুত ধুনীয়া, ইয়াৰ ঈশানী এতিয়াও চিজিলে কৰি আছে। যেতিয়াৰ পৰা আহিছোঁ তাই কামেই কৰি আছে, টাইম নাই পোৱা। এয়া এতিয়া এখেত লোকটো এটা জেগাত থাকিব নোৱাৰে, সেইকাৰণে আকৌ আহিলে আকৌ গৈ আছে। এতিয়া এতিয়া আমি যাম বোলো বৌহঁতৰ ৰুমটোলৈ। মাজৰ কিচেনটোতো দেখাই একো লাভ নাই, যিহেতু কিচেনটো মিচ মেচ। অঁ, এইটো বৰমাৰ ৰুমটো মিচ মেচ। এইটো হৈ গৈছে বৌহঁতৰ ড্ৰেছিং ৰুম, এইটো আপোনালোকক এবাৰ দেখাই দিম। চাওক, এইটো হৈছে বৌহঁতৰ ড্ৰেছিং ৰুমটো। এয়া ইয়াত শ্ব'কেছ টৌকেছ আলনা এইবিলাক ইয়াতে ৰাখি, অ' চৰি, গডৰেজ, এইটো হয় তেওঁলোকৰ
বাথরুম যেটি এটালে ইউজত হওয়া নাইকিয়া এয়া জাস্ট গোদ্রেজকিটা ইনভার্টার এইবিল আৰু ড্রেসিং রুমের বস্তুখিন ইয়াত থৈ দিছে আৰু এইটো হৈছে বৌহতৰ রুম এয়া যিনিয়ে আমাৰ সানিয়াক লৈ হৈ গ'ল সানিয়া হৈ গ'ল ইয়া নাই পুৰা টোপনি ধুনীয়াকৈ আছে তাই ইয়াত এতিয়া চাব ইয়াৰ পৰা দেখাইছোঁ বৌহতৰ রুমটো কিমান ধুনীয়া লাগিছে মাজে পাৰ্টিশ্যনটো গ্লাছৰ হয় মানে মোৰ বহুত ভাল লাগিছে ইয়া বলক এতিয়া মই আপোনালোকক ইয়াৰ পৰা ভালকৈ এটা লুক দি দিছোঁ এইখন বিটুকাই নিজ চানিয়া কিয় গৈছা তাই মাতিছে আব্বা আব্বা হেৰি আৰু ফ্ৰক নিচিনা ললো নাই চোৱা গৈ আছো ৰ